Flipkart work from home কাৰণে 4500 ওপৰত ভেকেন্সি ওলাইছে 2026 বৰ্ষৰ কাৰণে সো ইয়াত আপোনালোকৰ work from home আছে লগতে হাইব্ৰিড মোডতো জব আছে মই সকলোখিনি প্ৰসেস আপোনালোকক স্টেপ বাই স্টেপ কে দেখাই দিম আজিৰ ভিডিওটোত আমি এপ্লাইটো কেনে কৰিব লাগে তাৰ লগতে work from home কাৰণে কি কি পদ अवेलेबल আছে সকলোখিনি A to Z এটো ভিডিও থৈ দেখাই দিম যাতে আপোনালোকে যেতিয়া এপ্লাই কৰিব কোনো ধৰণৰ অসুবিধাৰ সন্মুখীন নহয় সেই হিচাপত ধ্যান ৰাখি আমি A to Z স্টেপ আপোনালোকক দেখাই দিম আৰু ইয়াৰ যদি আবেদন কৰিব লাগে আপোনালোকে নিজৰ ফালৰ পৰা কৰিব লাগিব কাৰণ ইয়াত আপোনালোকক OTP চাই আৰু দ্বিতীয়তে সকলোখিনি ডিটেইলছ চাবৰ কাৰণে ভিডিওটো হেগলৰ চাওক মই A to Z ডিটেইলছ এটো ভিডিওত থৈ দি আপোনালোকক দি যাম সো আহক দেৰি নকৰি আজি ভিডিওটো আমি ষ্টাৰ্ট কৰো যেহেতু মই আপোনালোকক অলৰেডি কৈছো ভেকেন্সিটো আহিছে ফ্লিপকাৰ্টৰ ফালৰ পৰা work from home কাৰণে 2026 বৰ্ষৰ কাৰণে য'ত থাকিব আপোনালোকৰ মই কৈ দিছো 2026 বৰ্ষৰ কাৰণে আহিছে 4500 ওপৰত ভেকেন্সি আহিছে work from home hybrid তাৰ পঞ্চি অহমৰ যদি কোনবা ষ্টুডেন্টস বাহিৰতো জব কৰি আছে ইন্ডিয়াৰ যিকোনো ৰাজ্যতে জব কৰি আছে সেই ৰাজ্যৰ কাৰণে পদকিটা আহিছে ইচ্ছা কৰিলে আটো আপোনালোকে আবেদন কৰিব পাৰিব সো অৰ্গানাইজেচন নেম অলৰেডি দিয়া আছে ফ্লিপকাৰ্ট পোষ্ট আহিছে টোটাল 4572টা কোয়ালিফিকেশন 10 পাস কৰিব পাৰিব 12 পাস কৰিব পাৰিব লগতে গ্ৰেজুৱেট থাকিলে বহুত ভাল কথা এপ্লাই কৰিব পাৰিব সিলেকশন প্ৰসেসটো আপোনাক কৈ দিও কোনো ধৰণৰ এক্সাম নহয় ডাইৰেক্টলি আপোনালোকৰ ইন্টাৰভিউ হ'ব আৰু ডকুমেন্ট ভেৰিফিকেশন হ'ব আবেদনৰ এপ্লাই ডেট আৰম্ভ হৈ গৈছিল 17 মাৰ্চ 2026 ৰ পৰা লাষ্ট ডেট দিয়া হৈছে 27 এপ্ৰিল 2026 সো এটা মাৰ্চ মাহ চলি আছে আপোনালোকৰ তাত পৰাবল টাইম আছে এপ্লাই কৰিবৰ কাৰণে অফিশিয়াল ৱেবসাইট ফ্লিপকাৰ্টত থদিয়ে হ'ব সো ভয় খাবলৈ কোনো কথা নাই যেহেতু আমি আগতো এটা ভিডিও বনাইছিলো ব্লিংকিটৰ ওপৰত তাতো বহুতে মোক কমেন্ট কৰি আছে যে তাৰ লিংকটো ক'ত আছে লিংক ডেসক্ৰিপচন দিয়া আছে তাৰ পাছত মই কৈ দিও শুনক এবিলাক হৈছে আপোনালোকৰ প্ৰাইভেট জব ইয়াত আপোনালোকে যেতিয়া এপ্লাই কৰিব তেতিয়া যদি আপোনালোকৰ প্ৰফাইলটো শৰ্টলিষ্ট হয় শৰ্টলি ইন আ সেন্স যদি আপোনালোক সিলেক্ট কৰা হয় তেতিয়াহে আপোনালোকক ফাৰ্দাৰ প্ৰসেসৰ কাৰণে তেওঁলোকে কল বা মেইল কৰে ফৰ ইন্টাৰভিউ আৰু ডকুমেন্ট ভেৰিফিকেশনৰ কাৰণে যদি আপোনালোকৰ প্ৰফাইলটো সিলেকশন নহয় দ্যাট মিন্স আপোনালোকৰ সিলেকশনটো পোৱা নাই আপোনালোক আকৌ বেলেগ যেটা জব ওলাব আকৌ এপ্লাই কৰিব লাগিব সো হেতু বাদ দিছো এতিয়া আমি আকৌ পোষ্ট এন্ড ভেকেন্সিজ কিটা কি পদ আছে চাও ডেটা এন্ট্ৰি অপাৰেটৰ আছে ফ্লিপকাৰ্টৰ 4500 টা যদি পদ ওলাব গৈ আছে ইমেইল সাপোৰ্ট এক্সিকিউটিভ আছে কাস্টমাৰ সাৰ্ভিস আছে সেল ডিপাৰ্টমেন্ট একাউন্টেন্ট সিকিউৰিটি অফিচাৰ পেকিং বয়জ ওয়্যাৰ হাউস কিপাৰ ফাইনান্স মেনেজাৰ গ্ৰেজুৱেট ট্ৰেইনিং ইঞ্জিনিয়াৰ সো সকলোখিনি পদ আছে work from home আছে আপোনালোকৰ work from office আছে হাইব্ৰিড মোডতো জব ওলাইছে এজ লিমিট বহুত ভাল দিছে 18 পৰা 40 বছৰ বয়সলৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব এডুকেশন কোৱালিফিকেশন চাওক ক্যান্ডিডেট মাস্ট বি পাস এজ পাৰ দ্য নোটিফিকেশন মানে 10 পাস 12 পাস গ্ৰেজুৱেট কৰিব পাৰিব লগতে যদি আপাৰ যদি কোৱালিফিকেশন কৰি ৰাখিছে ইজিলি এপ্লাই কৰিব পাৰে স্যালাৰি আপোনালোকক 32700 টকা পৰা লৈ 54500 টকা লৈকে এক্সপেক্ট কৰিব পাৰে মানে এজ পাৰ দ্য এক্সপেৰিয়েন্স সকলৰ কাৰণে তো ভালেই পাব ফ্ৰেছাৰ সকল অলপমান কম পাব ইয়াত সিলেকশন প্ৰসেস মডেলি কৈছো কোনো এক্সাম নহয় ডাইৰেক্টলি আপোনালোকৰ ইন্টাৰভিউ হ'ব তাৰ লগত আপোনালোকৰ ডকুমেন্ট ভেৰিফিকেশন হ'ব কোনো ধৰণৰ ফিজ দিব দৰকাৰ নাই ইয়াত আপোনালোকে জেনেৰেল হওক ওবিসি হওক এসটি হওক আপোনালোকৰ এসসি হওক কোনো ফিজ দিব দৰকাৰ নাই হাউ টু এপ্লাই অনলি আপোনালোকক মই দেখাই দিম সব অল ইন্ডিয়া মেল আৰু ফিমেল ক্যান্ডিডেট দুজনে এপ্লাই কৰিব পাৰিব মানে আপোনালোক 10 পাস কৰি গিছে ইজিলি এপ্লাই কৰিব পাৰে লগতে হাউ টু এপ্লাই ফৰ দা ফ্লিপকাৰ্ট ৰিক্ৰুটমেন্ট 2026 ৰ কাৰণে এপ্লিকেন্টস মাস্ট লগ অন টু দা অফিশিয়াল ৱেবসাইট মানে আপোনালোকৰ অফিশিয়াল ৱেবসাইটত লগইন কৰিব লাগিব নিজকে ৰেজিষ্টাৰ কৰিব লাগিব দেন আপোনালোকে এপ্লাই কৰিব পাৰিব অনলাইন যোগেদি আপোনালোকৰ আবেদন প্ৰক্ৰিয়াটো আৰম্ভ হ'ব সব ইয়াত লিখা আছে ৰেজিষ্টাৰ টু DEO মানে start your SCOA data entry operator এই যোনটো পদ আছে না data entry operator এটো আপোনালোকৰ work from home ৰ কাৰণে হয় মই আপোনাক দেখাই দিম কেনেকৈ এপ্লাই কৰিব লাগে সব ইয়াত মই আপোনালোকৰ লিংক দিম তাত ক্লিক কৰি দিয়া লগে লগে আপোনালোকে এনেকুৱা এটা পেজ পাই যাব য'ত নেকি ফ্লিপকাৰ্টৰ অফিশিয়াল ৱেবসাইট হয় SCOA একাডেমি ফ্লিপকাৰ্টৰে হয় এটো অফিশিয়াল ৱেবসাইট হয় ইয়াত আপোনালোকে চাব পাৰিছে ওয়্যাৰহাউস ট্ৰেইনিং প্ৰগ্ৰাম যাব নালাগে স্পেশালি SEO এটো নালাগে সাপ্লাই চেইন কেৰিয়াৰ এটো নালাগে ডাইৰেক্টলি আপুনি যদি work from home বিচাৰি আছে আপোনালোকে ইয়াত ক্লিক কৰিব পাৰিব ডেটা এন্ট্ৰি কেৰিয়াৰ উইথ SCOA ডেটা এন্ট্ৰি অপাৰেটৰ ট্ৰেইনিং প্ৰগ্ৰাম ইয়াত ক্লিক কৰি দিয়া লগে লগে আপোনালোকে এনেকুৱা এটা ৱেবসাইট পাই যাব য'ত নেকি আপোনালোকে প্ৰথমে নিজকে লগইন কৰিব লাগিব মানে নিজৰ ইমেইল আৰু পাসওয়াৰ্ড দি পেলাই আপোনালোকে লগইন কৰিব মই লগইন কৰি দিয়া লগে লগে চাব পাৰিছে নেকি মান ইয়াত আহি গৈছে আহাৰ লগে লগে আপোনালোকে যদি ইচ্ছা কৰে স্টাৰ্ট ইউৰ SCOA ডেটা এন্ট্ৰি অপাৰেটৰ DEO ট্ৰেইনিং প্ৰগ্ৰামৰ বিষয়ে যদি পঢ়িব খোজে ৰিড নাও ক্লিক কৰি দিব মূৰত আপোনালোকে গোটেইখিনি পঢ়িব পাৰিব পঢ়াৰ পাছত ইয়াত আহি যায় আপোনালোকৰ বেসিক ডিটেইলছ ইয়াত চাওক প্ৰথমতে নিজৰ ফাৰ্ষ্ট নেম দিব দেন লাষ্ট নেম দেন মোবাইল নাম্বাৰ দি পেলাই ইয়াত গেট OTP মাৰিব এটা OTP আহিব এটা ভেৰিফাই কৰিব লাগিব মই আপোনালোকক এভৰি ষ্টেপ আপোনাক দেখাই দিছো আপোনালোকে এপ্লাইটো কেনে কৰিব সো কমেন্টত সকলোৱে সুধি থাকে ন এপ্লাই কেনে কৰিব এপ্লাই আজি এটো পদৰ কাৰণে আপোনালোকে নিজৰ ফালৰ পৰা কৰিব লাগিব ঠিক আছে তাৰ ওপৰঞ্চি মই কৈ দিছো এটো OTP আপোনাক ভেৰিফাই কৰাৰ লগে লগে ভেৰিফাই বুলি আহি যাব দেন আপোনালোকে মোবাইল নাম্বাৰ অলৰেডি হৈ গল ইমেইল আইডি দিব লাগিব ইমেইলটো দি ল'ব এনেকে বাট ইমেইলটো দিব দেন পাসওয়াৰ্ড দেন কনফাৰ্ম যিকোনো নতুন পাসওয়াৰ্ড বনাই ল'ব দেন সিলেক্ট জেন্ডাৰ সিলেক্ট কৰি দিও মেল বুলি সিলেক্ট কৰি ল'ব ডেট অফ বাৰ্থ আপোনাক দি ল'ব নিজৰ মতে দিয়া পাছত সব গুৱাহাটী
আসামৰ কাৰণে আপোনাক যদি আহিছে প্লিজ সিলেক্ট জোন সো আপোনালোকে ইয়াত ইষ্ট সিলেক্ট কৰিব তেতিয়াহে গুৱাহাটী বছক নৰ্থ দিলে ইয়াত আপোনালোকৰ গুৱাহাটী নাহিব ঠিক আছে সো আপোনালোকে ইয়াত ইষ্ট দিয়া লগে লগে আপোনালোকে গুৱাহাটী অপশনটো পাই যাব মানে আসামৰ অপশনটো পাই যাব আসাম ক্লিক কৰি দিয়া লগে লগে সিলেক্ট ডিস্ট্ৰিক্ট দিব ডিস্ট্ৰিক্ট আপোনালোকৰ সকলো ডিস্ট্ৰিক্ট যিকোন যোন ডিস্ট্ৰিক্টৰ পৰা জনে বিলং কৰিছে এই ডিস্ট্ৰিক্ট দিব পাৰে ইয়াত যিকেইটা ডিস্ট্ৰিক্ট এভেইলেবল আছে সেই ডিস্ট্ৰিক্ট আপোনালোকে দি দিব নিয়াৰ বাই যদি নিজৰ হোম ডিস্ট্ৰিক্ট পোৱা নাই দেন নিয়াৰ বাই ডিস্ট্ৰিক্ট দিব দেন সাব ডিভিজন যোনটো আপোনালোকৰ সাব ডিভিজন দি দিব দেন সিটি ভিলেজ কোনটো এৰিয়া পৰা বিলং কৰি আছে আপোনালোকে সেইটো এৰিয়া দি দিব পাছত চাওক current address যদি আপোনালোকে এড্ৰেছটো এনেকুৱা যদি ফৰমেটটো ৰং হৈ থাকে কেতিয়া ফৰ্মটো একচেপ্ট কৰা নহব সো আপোনালোকে এনেকৈ ফৰ্মটো একচেপ্ট কৰিব পাৰে এইটো ফৰ্মেটত দিব লাগিব প্ৰথমতে নিজৰ এৰিয়াৰ নাম লোকেলিটি ৰোড হাউস নম্বৰ নিয়াৰ বাই লোকেশনটো দি ল'ব আপোনালোকে একচেপ্ট হৈ যাব ঠিক আছে দেন আপোনালোকে কোৱালিফিকেশন আহি যাব হাইয়েষ্ট এডুকেশন কোৱালিফিকেশন যদি আপোনালোকে 10 পাস কৰিছে 10 পাস দিব যদি 12 পাস কৰিছে আইটিআই কৰিছে গ্ৰেজুৱেচন বা পোষ্ট গ্ৰেজুৱেচন জি আছে দি ল'ব দেন আপোনালোকে এখিনি দি দিব কমপ্লিট কৰি আছে পাৰসুইং কৰি আছে আজি ভিডিঅ অলপ দীঘল হ'ব সো ভিডিঅৰ দীঘলৰ প্ৰবলেম নাই কাৰণ সকলোখিনি তথ্য এ টু জেড সঁচাকে দিব গৈ আছো তো অলপ টাইম লাগিব সো যদি যোনে ভিডিঅ চাই আছা তেলে কাইন্ডলি ভিডিঅটো অলপমান লাইক দি দিয়া পাৰিলে নিজৰ বন্ধু বান্ধৱীসকলৰ সৈতে শ্বেয়াৰ কৰি দিয়া যোনে আদি জবৰ আপোনালোকৰ ৰিকোয়াৰমেন্ট আছে সো যদি কমপ্লিট কৰিছা কমপ্লিট দিবা পাৰসুইং কৰিলে পাৰসুইং দিবা দেন লাষ্ট যোনটো ষ্টেজ যদি গ্ৰেজুৱেচন পাস কৰা কলেজখন যি নাম আছে সেই নামটো দি ল'ব দি পেলা আদাৰ কিছুমান ইনফৰমেশন দিব লাগিব যেনেকৈ কারেন্ট এমপ্লয়মেন্ট স্ট্যাটাস যদি আপোনালোকে এমপ্লয়ি আছে তে এমপ্লয়ি দিবা যদি নো আছে নো দিবা দেন এমপ্লয়মেন্ট চাওক কারেন্ট এমপ্লয়মেন্ট দিয়াৰ পাছত এমপ্লয়মেন্ট স্ট্যাটাসটো আপোনালোকে যদি ষ্টুডেন্ট হয় ষ্টুডেন্ট দিবা লুকিং ফৰ ইন্টাৰ্নশিপ কৰিব খোজা ইন্টাৰ্নশিপ বা আপোনালোকে দি ল'ব যিকোটা অপশন আপনি টিক কৰি ল'ব দেন হেভ ইউ এভাৰ ওয়ার্ক উইথ ফ্লিপকার্ট ইয়াত আপোনালোকে নো দিব দেন হেভ ইউ এভাৰ ডান ইন্টাৰ্নশিপ উইথ ফ্লিপকার্ট obviously no দিব যদি কৈছে yes দিব do you have a knowledge of computer and excel চাওক এইটো পইণ্ট বহুত ইম্পৰ্টেন্ট ইয়াত আপোনালোকে অলপ সাৱধানতে ফৰ্মখন ফিল আপ কৰিব লাগিব তেতিয়াহে আপোনালোকৰ অহাৰ মানে শৰ্টলিষ্ট হোৱাৰ চান্সটো বাঢ়ি যাব বিগিনাৰ কেতিয়াও নিদিব ৰিজেক্ট কৰি দিব ইন্টাৰমিডিয়েট দিব পাৰে বা এডভান্স এক্সপাৰ্ট নিদিব হয় এডভান্স দিব নহলে ইন্টাৰমিডিয়েট দিব ঠিক আছে then do you have certificate in computer courses obviously যদি নাথাকে তথাপি এটা আপোনালোকে এসে কৈ দিব নো কলে তো আপোনাৰ চান্সেস কমি যায় সো yes দি দিব সো are you available for an offline internship program so আপোনালোকে ইয়াত yes দিব নো দিলে আপোনালোকৰ চান্স কাটা যাব সো এতিয়া আপোনালোকে সিলেক্ট কৰিব লাগিব যেটো অসমৰ পৰা আমি হয় সো অসমৰ কাৰণে চাব পাইছে সিলেক্ট অন দা জব OGT মানে হৈছে অন দা জব লোকেশন সো ইয়াত আপোনালোকে চাব পাইছে গুৱাহাটী ক্লিক কৰিব এসা অফিসে জি টিপাৰ লগে গুৱাহাটী আহি যাব দেন অন দা জব ষ্টেট আসাম আহি গল কামৰূপ আপোনালোকৰ ডিস্ট্ৰিক্ট সিলেক্ট হৈ গল দেন আপোনালোক চাব পাইছে প্ৰিফাৰ্ড অন দা জব লোকেশন মে বি the final location may not be the final location subject to the availability and scope so Flipkart মতে হ'ব তেওঁলোক যদি তেতিয়া সময় available থাকে আপোনালোক available কৰি দিছো most probably available কৰাই দিব তাৰ পাছত তিনটা চেক বক্স আছে যত চেক কৰিব লাগিব প্ৰথমটো আছে আই একসেপ্ট দ্য টার্মস এন্ড কন্ডিশন ইয়াত ক্লিক কৰি দিয়া লগে লগে এটি পেজ খুলি যাব এনেকে টার্মস এন্ড কন্ডিশন বুলি আহি যাব অলপমান তললৈ স্ক্ৰল ডাউন কৰিব স্ক্ৰল ডাউন কৰাৰ লগে লগে সাবমিট বাটনটো ক্লিক কৰি দিব সেকেন্ডটো চেক কৰি দিয়া লগে লগে এগেইন আপোনালোকৰ পলিসি আহিব প্ৰাইভেসি পলিসি ইয়াতো তললৈ স্ক্ৰল কৰিব then submit button click কৰি দিব then আহিব I hereby confirm that I am above 18 years of age so এটো ক্লিক কৰি দিয়া লগে লগে ইয়াত আপোনালোকে সাবমিট হ'ব দেন আপোনালোকে আৰু সাবমিট টু ক্লিক কৰি দিব এতিয়া মই কওঁ আপোনালোক সাবমিট ক্লিক কৰিলে আপোনালোকৰ কি হ'ব আপোনালোকৰ প্ৰফাইলটো ফ্লিপকাৰ্টৰ অফিচিয়েল HR টিমৰ ওচৰলৈ গুচি যাব দেন আপোনালোকে নেক্সট ষ্টেপৰ কাৰণে আগবাঢ়িব লাগিব যদি আপোনালোকলৈ মেইল আহি যায় আপোনালোকে নিজৰ ৰিজিউমখন সকলোখিনি তাৰ পাছতহে আপলোড কৰিব লাগিব যদি আপোনালোকক শৰ্টলিষ্ট এনেকুৱা যদি আপুনি একসেপ্টেড কৰে তেতিয়া হলে ঠিক আছে সো এনেকৈ আপোনালোকে ফৰ্মটো ফিল আপ কৰিব এতিয়া যদি আপোনালোকে work from home বিচৰা নাই যদি work from office বিচাৰি আছে তেতিয়ালে আপোনালোকে আউটাৰ লিংক দি দিম তাত ক্লিক কৰি দিয়া লগে লগে আপোনালোকে এনেকুৱা ৱেবছাইট পাই যাব য'ত নেকি আপোনালোকৰ মেনেজাৰ সিনিয়ৰ মেনেজাৰ লিড সো মই আপোনালোকৰ অপচন এটি এক্সাম্পল দেখাই দিম এনেকুৱা সকলো লোকেশন अवेलेबल আছে বহুত লোকেশন আছে মাহলি পাঞ্জাব আছে বেংগলোৰ আছে বেছিভাগ বেংগলোৰ কলকাতা আছে সিমৰত ক্লিক কৰাৰ লগে লগে সকলোখিনি আপোনালোকৰ খুলি যাব ঠিক আছে সো খুলি যোৱাৰ পাছত আপোনালোকে এটা এক্সাম্পল দিছো সাপোজ মই লিডত এপ্লাই কৰিব খুজো সো ইয়াত দিয়া লগে লগে ফ্লিপকাৰ্টৰ এনেকুৱা আহি যাব জব ডেসক্ৰিপশন লিড ওপেনিং পজিশন এটা স্কিলস ৰিকোয়াৰ্ড এক্সেল লাগে ডেটা এনালাইসিস লাগে সো এখিনি ইজি সকলোৱে কৰিব পাৰিব লোকেশন আপোনালোকৰ বেংগলোৰ কৰ্ণাটকা আছে বেষ্টাৰ লাগে আপোনালোকৰ ডিগ্ৰী পাছ হ'ব লাগিব এটা এপ্লাই কৰিব কাৰণে সো ইয়াত যোৱাৰ পাছত আপোনালোকে চাব পাইছে আপোনালোকে এপ্লাই বুলি এটা
অপশ্যন আহিব ইয়াত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ ফ্লিপকাৰ্টৰ আৰু এটা পেজলৈ গুচি যাব ইয়াত আপোনালোকে নিজৰ ডকুমেণ্ট মানে ৰিজিউমখন আপলোড কৰিব লাগিব চ' যিমান ভাল আপোনালোকৰ ৰিজিউম থাকিব যিমান ভাল স্কিলছ আপোনালোকে নিজৰ ৰিজিউমখন এড কৰিব পাৰিব তেতিয়াহ'লে আপোনালোকৰ প্ৰবেবল অফ সিলেকশ্যন বহুত বেছি বাঢ়ি যায় চ' আজিৰ দিনত যদি নৰ্মেল 10 পাছ কৰি আহিছে তাত বহুতো জেনেৰেটিভ এ কোৰ্চ আছে বহুত কিছুমান আপোনালোকৰ ইণ্ডিয়ান গভৰ্ণমেণ্টৰ বহুত কোৰ্চ ফ্ৰী অফ কষ্টত এভেইলেবল আছে সেইখিনি শিকক এক্সেলৰ ওপৰত অলপ কমাণ্ড আনক বেলেগ পাৱাৰ পইণ্ট শিকক বেলেগ আপোনালোকৰ স্কিলছখিনি ডেভেলপ কৰক আপোনালোকৰ তেতিয়াহে ৰিজিউমত আপলোড কৰিব পাৰিব দেন আপোনালোকৰ পোৱাৰ চান্সটো বহুত বেছি বাঢ়ি যায় চ' চাব পাইছে এনেকৈ ফৰ্ম ফিল আপ কৰি ল'ব নিজৰ মিষ্টাৰ দি ল'ব ফাৰ্ষ্ট নেম লাষ্ট নেম সকলোখিনি দি ফোন নম্বৰ দিব টোটেল এক্সপিৰিয়েঞ্চ যদি আছে দিব ঠিক আছে কাৰেণ্ট লোকেশ্যন জেণ্ডাৰ সকলোখিনি চিলেক্ট কৰি পেলাই গোটেইখিনি ফিল আপ কৰি পেলাই আপোনালোকে আই এম নট এ ৰবটত টিক কৰি দিব টিক কৰি দিয়াৰ পাছত আপোনালোকে এনেকুৱা এটা ছাবমিট অপশ্যন খুলি যাব যিহেতু মই গোটেইখিনি ফিল আপ কৰা নাই সেইকাৰণে গ্ৰীণ চিগনেল দেখুওৱা নাই গোটেইখিনি ফিল আপ কৰাৰ লগে লগে আপোনালোকক গ্ৰীণ চিগনেল দেখাব ছাবমিটত ক্লিক কৰি দিব আৰু ইন গড গ্ৰেড যদি আপোনালোকৰ ফাইলটো শ্বৰ্ট লিষ্ট হৈ যায় যিহেতু প্ৰাইভেট হয় ইয়াত সকলোখিনি পাৱাৰৰ ক্ষমতা এইচআৰৰ হাতত থাকে তেওঁলোকে ডিচাইড কৰিব পাৰে কাক চিলেক্ট কৰিব কাক চিলেক্ট নকৰিব যদি গভৰ্ণমেণ্ট হোৱা হয় মই আপোনালোকক এচিউৰিটি দিব পাৰিলোঁ হয় যে এইটো 100% এক্সাম হ'বলৈ যাব বা ইণ্টাৰভিউ হ'ব যিহেতু ইয়াত আপোনালোকৰ গোটেইটোত আপোনালোকৰ ক্ষমতা এইচআৰৰ হাতত থাকে তো তেওঁলোকে ডিচাইড কৰিব চ' যদি আপোনালোকৰ প্ৰফাইল চিলেক্টেড হৈ যায় আপোনালোকে ইজিলি ইয়াত আপোনালোকে নেক্সট ৰাউণ্ডৰ কাৰণে মানে ইণ্টাৰভিউৰ কাৰণে শ্বৰ্টলিষ্ট কৰাব আপোনালোকে ইণ্টাৰভিউ দিব পাৰিব দি পেলাই আপোনালোকে নিজে জবটো ল'ব পাৰিব দুটা বস্তু দেখাই দিছোঁ ৱৰ্ক ফ্ৰম হোম দেখাই দিলোঁ আপোনালোকক গোটেইটো ৱৰ্ক ফ্ৰম অফিচৰ লোকেশ্যনখন দেখাই দিছোঁ চ' এইখিনি আছিল আজি এটা ভিডিঅ' য'ত নেকি আমি ফ্লিপকাৰ্টৰ 4,500টা পদৰ ওপৰত যি ভেকেঞ্চি তাৰ পৰা ডিছকাছ কৰিছোঁ যদি ভিডিঅ'টো ভাল পাইছে চেনেলটো লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি যাব লগতে মোক পাৰিলে কমেণ্টত জনাব যদি আপোনালোকে এপ্লাই কৰিব পাৰিছে নাই এই এপ্লাইটো আপোনালোকে নিজৰ পৰা কৰিব লাগিব যিহেতু আপোনালোকৰ সকলোখিনি OTP সকলোখিনি চিকিউৰ বস্তুখিনি দিব লাগে চ' আপোনালোকে নিজৰ পৰা এপ্লাই কৰিব মই আপোনালোকে হেল্প কৰি দিব পাৰিম এপ্লাই কেনেকৈ কৰিব লাগে ভিডিঅ'টো ভালকৈ চাব কমপ্লিট ভিডিঅ' চাই পেলাই আহিব দেন মোক মেছেজ কৰিব যে মই কিবা যদি পৰা নাই মই হেল্প কৰিব চেষ্টা কৰি আপোনালোকক এজ সুন এজ পচিবল ঠিক আছে চ' লগ পাম নলেজ অফ আন এইটো ইম্পৰ্টেণ্ট ভিডিঅ'ত